এটো হল ওয়াল মিক্সার পানি গরম ঠান্ডা মিক্সিং হব আর ইয়াত কোনো কনসিল করা হওয়া নাই এটো সাওয়ার আমি ওয়ালর হিতু পারে পাইপৰ কানেকশন বৰ কৰা হৈছে আৰু এটো গিজাৰৰ কাৰণে কানেকশন ৰখা হৈছে এনে ধৰণৰ আপুনি কানেকশন কৰিব পাৰে আৰু এটো ওয়ালৰ পিছফালে সুবিধা নাই কাৰণে এটো অপেন কৰি ৰখা হৈছে ইয়াত কুমোদ চাইনিজ আৰু ইণ্ডিয়ান দুইটা ব্যৱহাৰ কৰা হৈছে হেণ্ড শাৱাৰ আৰু ফ্লাছ ব্যৱহাৰ কৰা হৈছে এয়া আমি পিছফালৰ পৰা ওয়ালত কেনে ধৰণৰ কানেকশন কৰিছো এটো হল মিক্সাৰত আপুনি ঠাণ্ডা পানী আৰু গৰম পানী আৰু শাৱাৰৰ কানেকশ্যন কৰা গৈছে এনেকৈ গৰম পানীৰ কানেকশ্যনটো এনেধৰণে লোৱা গৈছে গিজাৰৰ পৰা এনে আউটপুটটো লোৱা গৈছে আৰু ঠাণ্ডা পানী গিজাৰক ইনপুট দিয়া গৈছে এনেধৰণে আপোনালোকে বাথৰুমৰ কানেকশ্যনবোৰ ৱালৰ বাহিৰে কৰি কনচিল যেন লগা কৰিব পাৰে এনে কৰিলে আপোনালোকৰ ঘৰৰ বাথৰুমটো পাইপবোৰ দেখা নাপায় আৰু দেখিবলৈ শুৱনি লাগে এনেকৈ ঠাণ্ডা পানীৰ লাইনটো এনেধৰণে লোৱা গৈছে ঘৰৰ বাহিৰৰ পৰা ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ আশা কৰিলোঁ এনেধৰণৰ মেইন লাইনৰ পৰা কিটচেনৰ কাৰণে বেচিন ব্যৱহাৰ কৰা গৈছে ইয়াত এটা কিটচেনৰ পাইপ দিয়া গৈছে কানেকশ্যনৰ আৰু এনেধৰণৰ লৈ গৈ ৰিজাৰ্ভ ইজন টেংকিলৈকে এনেধৰণৰ কানেকশ্যন লৈ যোৱা হৈছে ইয়াত এটা চাবি ব্যৱহাৰ কৰা হৈছে কেতিয়াবা কিবা কাম কৰিবলৈ হ'লে চাবি অফ কৰি পানীবোৰ ৰখাই দিব পৰা যায় আৰু ইয়াৰ কুঁৱাৰ পৰা ৰিজাৰ্ভ টেংকিলৈকে লৈ যোৱা গৈছে ইয়াৰ ৰিজাৰ্ভেশ্যন টেংকি ইয়াত নতুনকৈ কৰা গৈছে তক্তাবোৰ খোলা হোৱাই নাই এনেধৰণৰ আপুনি লাইনবোৰ লৈ ঘৰৰ কামবোৰ কৰিব পাৰিব।